বন্ধুসকল নমস্কাৰ। মই বহুত দিনৰ পাছত এই ভিডিঅ'টো বনাই আছোঁ, জানি কি মই ইউটিউবত একমাহ ধৰি কাম কৰা নাছিলোঁ। গতিকে আজি প্ৰথম ভিডিঅ'টো হ'ল, আজিৰ যোনটো প্ৰথম ষ্টাৰ্টিং কৰিছোঁ, আপোনালোকৰ এটা মনত সদায় প্ৰশ্ন থাকে কি আমি যদি ইউটিউব ভিডিঅ' বনাওঁ তো ভিডিঅ'টো শ্বেয়াৰ কৰিব লাগে কি নালাগে। ঠিক আছে, আজি এইটোৰ ওপৰত আমি কথা পাতোঁ। তো গতিকে সবতকৈ প্ৰথম মই আপোনালোকক সবকে মই ধন্যবাদ জনাব বিচাৰিছোঁ, কাৰণ মোৰ এটা ভিডিঅ' বহুত মানে বহুত লোকে চালে, জানি কি 111-112 জনে চাইছে আৰু বৰ্তমানলৈকে এইটো বাঢ়ি গৈ আছে। তাৰ কাৰণে আমি মই বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনালোকক ইমানখিনি মৰম দিয়াৰ কাৰণে। আপুনি চাইছে চাগে মোৰ চেনেলত মুঠতে 8 ছাবস্ক্ৰাইবাৰ আছে, আৰু সেই 8 ছাবস্ক্ৰাইবাৰে মোৰ বহুত, জানি কি 111 ভিউজ, বহুত ডাঙৰ। তো গতিকে থেংক ইউ। আৰু যদি আপোনালোকে চোৱা নাই কি ইউটিউব কি থাম্বনেইল কেনেকুৱা লগায়, সেই ভিডিঅ' যদি আপোনাৰ চোৱা নাই বা হয়তো আপুনি থাম্বনেইল লগাব পৰা নাই, তো সেই ভিডিঅ'টোকে চাই ল'ব। আৰু আজিৰ ভিডিঅ'টো হ'ল কি আমি ইউটিউব ভিডিঅ' যদি বনাওঁ আৰু ইউটিউবত আপলোড কৰোঁ, আপলোড কৰাৰ পিছত যদি ভিউজ নাহে তো আমি শ্বেয়াৰ কৰিব লাগে কি নালাগে। চাওক বন্ধুসকল, মই মোৰ মতে আপোনাক কৈছোঁ কি ভিডিঅ' শ্বেয়াৰ কৰিলে বহুত বেয়া, যেনে কি শ্বেয়াৰ কৰিব নালাগে। কাৰণ আমি যদি নিজে শ্বেয়াৰ কৰোঁ তো ইউটিউবো কৰিব কি, যেনে কি ইউটিউব যোনটো ইউটিউবৰ কাম আছে তেতিয়া সি কি কৰিব। আমি অকল ভিডিঅ' বনাই আপলোড কৰা আমাৰ কাম, টেগ লগোৱা, ডিস্ক্ৰিপশ্যন বনোৱা, আমাৰ টাইটেল বনোৱা, সেইটো আমাৰ কাম, বাকী ইউটিউবৰ কাম, থাম্বনেইল লগোৱা আমাৰ কাম, আৰু মেইন ক্লিক থ্ৰু যোনটো হয় থাম্বনেইল, আপোনাৰ থাম্বনেইল চাইহে মানুহে ভিডিঅ' চাবলৈ আহে। গতিকে আমি মই কৈছোঁ আপোনালোকে যদি ভাবে কি মই ভিডিঅ' শ্বেয়াৰ কৰি দিম, 2-3 দিন ধৰি ভিউজ অহা নাই, মই কি কৰোঁ, 1-2 ভিউজ আছে 3, আপুনি বহুত মোৰ ভিডিঅ' চাই আছে বেছি নাই কিন্তু তথাপিও 8-9-10-3-4 এনেকুৱা ভিউজ আহে, কিন্তু এটা ভিডিঅ'তে মোৰ বেছি পপুলাৰ হৈছে যোনটো 111-112 জনে চাইছে, সেইটো ভিডিঅ'ক মোৰ মানে বহুতে চাইছে, কেলৈ চাইছে এইখিনি, সেইটো ভিডিঅ' মানুহক প্ৰয়োজন হৈছিলে, সেইটো কাৰণে সি মোৰ ভিডিঅ' চাইছে, গতিকে এনেকুৱা ভিউজ বাঢ়ে। আৰু গতিকে মই ক'ব বিচাৰিছোঁ আপোনালোকে যদি ভাবিছে কি মই একদম যিমানখিনি মোৰ ফ্ৰেণ্ড আছে চবকে লিংকটো শ্বেয়াৰ কৰি দিম আৰু চবে মোৰ ভিডিঅ' চাব আৰু একেদিনাখন মোৰ 100-250 এনেকুৱা ভিউজ আহিব আৰু এদিনতে আপুনি পপুলাৰ বুলি ভাবিছে, যদি তেনেকুৱা নহয়। চাওক, আপোনাক কাম আছিলে থাম্বনেইল লগোৱা, টাইটেল লিখা আৰু ডিস্ক্ৰিপশ্যন লিখা আৰু টেগ বনোৱা, এইটো আপোনাৰ কাম, আপুনি সেইটো কৰিব আৰু সদায় প্ৰত্যেক দিনাখনে আপুনি যদি পাৰে ভিডিঅ' আপলোড কৰিব। মোৰ ফালৰ পৰা কৈছোঁ, মই নিজে একমাহ কাম কৰা নাই কাৰণ মই অকণমান ব্যস্ত আছিলোঁ, গতিকে কৰা নাছিলোঁ, কিন্তু আপোনাক কৈছোঁ প্ৰতি এদিন গেপ দিলেও একো নাই, কিন্তু দুদিনত আপুনি এটা ভিডিঅ' আপলোড কৰিব লাগিব, এইটো ইউটিউবৰ এটা হেৰি হয়। গতিকে চাওক, আমি ভিডিঅ' শ্বেয়াৰ কৰিব নালাগে, কাৰণ আমি যদি শ্বেয়াৰ কৰোঁ কাক শ্বেয়াৰ কৰোঁ, আমাৰ মোৰ বন্ধু কৰোঁ, মোৰ মা দেউতাক কৰিম, বা হয়তো মোৰ ফ্ৰেণ্ড যিমান আছে সিহঁতক কৰিম, আৰু সিহঁতে কি কৰিব, সিহঁতৰ আপোনাৰ ভিডিঅ' ইণ্টাৰেষ্ট নাই, ক'ব এইটো মোৰ লগৰে হয়, যি টি ভিডিঅ' বনাই থাকে কোনে চাব বুলি, সেই নেচায়, আৰু চালেও অকণমানি চাব, 1-2 ছেকেণ্ড 5 মিনিট কোনেও নেচায় বাৰু, 5 ছেকেণ্ড 1/2 মিনিট এনেকৈ চাব আৰু ভিডিঅ'টো সি ক্লিক হেৰি কৰিব, তেতিয়া কি হ'ব আপোনাৰ যোনটো ক্লিক থ্ৰু বুলি কয় এইটো বস্তুটো বেয়া হৈ যায়, কাৰণ কোনেও ভিডিঅ' পূৰা নেচায়। আৰু যদি আপুনি ভিউজ বঢ়াব আছে, চাওক ভিউজ তেনেকৈ যাতে ইম্প্ৰেশ্যনটো বাঢ়ি যায়, আপুনি নিজে ইউটিউবৰ কামটো কৰি লৈছে, যেনে কি ইউটিউবে যোনটো কাম কৰিব আছিলে সেই কামটো আপুনি নিজে কৰিলে, সেইটো তেনেকৈ নহ'ব, কাৰণ ইউটিউবে ইম্প্ৰেশ্যনটো পঠিয়ায়, মই আপলোড কৰি থৈ দিওঁ, আপুনি তাৰ ইম্প্ৰেশ্যন চাব, তাত 10-20 জনক সেই ভিডিঅ'টো ইউটিউবে শ্বেয়াৰ কৰে, নিজে নিজে শ্বেয়াৰ কৰে, অট'মেটিক শ্বেয়াৰ কৰে, কিন্তু আমি সেইটো নেচাই আমি যদি নিজে শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে ইউটিউবে সেইটো কামটো নকৰে, কাৰণ সি যোনটো কাম কৰিব আছিলে সেইটো সি তাৰ কামটো আপুনি কৰিলে, এতিয়া সি ইউটিউবে মনে মনে থাকিব, আপুনি যিমানজনক শ্বেয়াৰ কৰিলে সিমানতে ভিউজ আহিব আৰু আগত নেবাঢ়ে, কাৰণ ইউটিউবে আগত নপঠিয়ায় এইটো, আৰু আপুনি যদি নিজে শ্বেয়াৰ নকৰে ইউটিউবে কৰে তেতিয়াহ'লে আপোনাৰ চাব 1 সপ্তাহৰ মূৰত 10-15 এনেকৈ ভিউজ অট'মেটিকলি আহি যাব, আৰু আপুনি ডিপেণ্ড কৰে আপুনি কোনটো ধৰণৰ ভিডিঅ' বনাইছে। চাওক, আপুনি যদি ভাবে মই এনেকুৱা ভিডিঅ' বনাওঁ কি মোৰ ভিউজ নাই, তো তেনেকুৱা যদি প্ৰব্লেম হৈছে মোক প্লিজ কমেণ্ট কৰিব, মই আপোনাক কৈ দিম কাৰণ কি হয়, ভিউজ কেলৈ নাহে কি হয়। মেইন কথাটো মই কৈ দিওঁ, আপুনি যদি ভাল এটা ভিডিঅ' ইউটিউবাৰ তথাপি আপোনাৰ কথা বতৰা ঠিক আছে, চব সকলোখিনি ঠিক আছে কিন্তু ভিউজ নাই, তো আপোনাৰ টপিকটো যি হয় সেইটো আপুনি চেঞ্জ কৰিব লাগিব, কাৰণ আপোনাক সেইটো মানে পাব্লিকে পচন্দ কৰা নাই, আপোনাৰ যোন ছাবস্ক্ৰাইবাৰ আছে সেই পচন্দ কৰে, সেইকাৰণে চোৱা নাই, আৰু যোনে চাইছে সেইটো 5-10-15-20 জনে চাইছে, তাৰপিছত কোনো চোৱা নাই, তেনেকুৱা ধৰণৰ আপোনাৰ ভিউজটো কমি যায়। গতিকে সদায় মন কৰিব যেতিয়া যি পাৰে ভাল ভিডিঅ' বনাব চেষ্টা কৰিব, এনেকৈ আপুনি যোনটো
আপনার লাগিছে এই ভিডিওটো বনা চলিব আপুনি প্রথম ট্রাই কৰিব আপুনি এটো অকল মই কিচেনৰ ভিডিও বনাইছো আৰু সদায় লাইফটো কিচেনৰ ভিডিও বনাই থাকিম ভিউজটো নাহিলে নাহে কিন্তু আপোনাৰ তেনেকৈ মনটো বেয়া হৈ থাকিব কিন্তু আপুনি ট্রাই কৰিব পাৰে মই এটো ভিডিও বনালে চলিব নেকি প্ৰত্যেক যেতিয়ালৈকে আপোনাৰ চেনেলটো মনিটাইজ নহয় জানি কি প্ৰথমে এনেকৈ ভাবি লওক যোনটো ভিডিওত বেছি ভিউজ আহে জানি এটা ভিডিও যদি আপোনাৰ দহটা ভিউজ আহিছিলে আৰু যদি আৰু এটা আপুনি এনেকুৱা ভিডিঅ' আপলোড কৰিলে য'ত কি আপোনাৰ 100-150-200 ভিউজ আহিলে তো আপুনি সেইটো ধৰণৰ ভিডিঅ' বনাব চেষ্টা কৰক তেনেকৈ আপোনাৰ ভিউজ বাঢ়িব তেনেকৈ আপোনাৰ কি বোলে ভিডিঅ' ভাইৰেল হ'ব দেই আৰু যদি আপুনি ভাবিছে কি মই ভিডিঅ'টো শ্বেয়াৰ কৰিয়েহে মই ইউটিউবত কাম কৰিম তেতিয়াহ'লে এটা বহুত ভুল ধাৰণা আৰু প্লিজ আপোনালোকে ভিডিঅ' শ্বেয়াৰ নকৰিব আৰু আৰু এটা কাম কৰিব পাৰে আপোনালোকে এইটো কৰিব পাৰে আপুনি বেলেগ শ্বেয়াৰ নকৰি আপুনি লগৰ আপোনাৰ লগৰ বা আপোনাৰ মা দেউতাৰ মোবাইলৰ পৰা আপোনাৰ যোনটো ভিডিঅ' চাৰ্চ কৰিব চাৰ্চ কৰিলে কি হ'ব আপোনাৰ ভিডিঅ'টো চাৰ্চত আহিব ঠিক আছে চাব আপোনাৰ নম্বৰটো কিমান নম্বৰৰ ভিতৰত চাৰ্চ আহিছে চাৰ্চ কৰি সেই ভিডিঅ'টো আপুনি ফুল কৰিব ফুল চাব পূৰা ফুল চাব পাৰিলে পাঁচজনৰ মোবাইলৰ পৰা তেনেকৈ ফুল চাব বেলেগক নক'ব মোৰ ভিডিঅ' চাব বুলি কিন্তু আপুনি নিজে পাঁচজনৰ মোবাইলৰ পৰা ফুল ফুলকৈ চাব তেতিয়া চাব ইউটিউবে আপোনাৰ মানে কি বুলি কয় এইটো মানে ইম্প্ৰেশ্যনটো পঠিয়াব আৰু বেলেগৰ মোবাইলত কাৰণ তেনেকুৱা পঠায় আপোনাৰ যদি আপোনাৰ ভিডিঅ' যদি কোনোবাই ভালকৈ চাই দিয়ে ইম্প্ৰেশ্যনটো বাঢ়ি যায় ঠিক আছে আৰু যদি আপুনি থলমূলকৈ নিজে থলমূলকৈ চায় তেতিয়াহ'লে ইম্প্ৰেশ্যনটো নাবাঢ়ে আৰু তেনেকৈ আপোনাৰ ভিডিঅ'টো চেনেলটো ডাউন হৈ যাব তো বন্ধুসকল যদি এই ভিডিঅ'টো ভাল লাগিছে যদি মই আপোনাক কিবা এটা বুজাব পাৰিলোঁ তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক শ্বেয়াৰ নিশ্চয় কৰিব আৰু যদি আপোনালোকে ভাবে কি কাইণ্ড মাষ্টৰ পৰা আপুনি থাম্বনেইল কেনেকুৱা বনাব লাগে বা বনাব শিকিব বিচাৰিছে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰিব মই থাম্বনেইলৰ পৰা কেনেকৈ অ' চৰি চৰি কাইণ্ড মাষ্টৰ পৰা থাম্বনেইলটো কেনেকৈ বনায় থাম্বনেইলটো কেনেকৈ বনায় মই সেইটো আপুনি শিকাই দিম প্লিজ কমেণ্ট কৰিব আৰু ভিডিঅ'ত কিছুমান শব্দটো ভুল হ'ব পাৰে গতিকে মাফ কৰিব দেই থেংক ইউ